আৰু এতিয়া আমি এফালে ওপৰলৈ খোজকাঢ়ি যাব লাগিব গৈ আছোঁ এতিয়া নমস্কাৰ এটা নতুন ভিডিঅ' লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আমি যিটো জেগালৈ আহিছিলোঁ আহি পাই গ'লোহি মই এতিয়া আপোনালোকক ভিউ এটা দেখাই দিছোঁ চাব এইখন অৰুণাচল হয় আমি এতিয়া য'ত আছোঁ এইটো জেগাটো অৰুণাচল হৈ গ'ল আৰু এই নদীখনে লেকু নদী বুলি কয় ক'ত আছোঁ এইফালে কৃষ্ণ ভাই ঐ হেল্ল' এইফালে আমাৰ হিৰ নিৰ্মল এই বাঁহ চুঙাত বনাব লাগিব যে গাহৰি মাংসটো সেইকাৰণে বাঁহৰ চুঙাটো কাটি লৈছোঁ এইফালে খৰিকা বনাই আছোঁ কাৰণ আমাৰ গাহৰি মাংসখিনি পুৰিবলৈ খৰিকা লাগিবতো তাৰপিছত জুইটো জ্বলাম জ্বলাই লগে লগে কামত লাগি যাম আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকক কেনেকৈ কেনেকৈ আমি বনাওঁ সকলো দেখাই যাম আপোনালোকক প্ৰথমতে জ্বলাবৰ কাৰণে অলপ আঙাঠাটো লাগিবতো মাংসটো খৰিকাত যিটো খৰিকাত দিম সেইখিনি বনাব কাৰণে সেইকাৰণে জুইটো জ্বলাই ৰাখি দিছোঁ মানে আঙাঠাটো এতিয়া জমা কৰি আছোঁ এইটো খুটি চাৰিটা লগাই এনেকৈ দুডাল দুডাল লগাই দিম তাৰ ওপৰত গাহৰি মাংসটো ধুনীয়াকৈ বহাই দিম পিছত আমি এইখিনি যিটো চুঙাত বনাম সেইখিনি কৰি থাকিম এইফালে আমাৰ ষ্টেণ্ড ৰেডি হৈ গ'ল বছ বেছি কাটিলে আকৌ ইফাললৈকে ওলাই যাবগৈ মানে ছালটো অলপ অলপ পাতি দিছোঁ এইটো ছাইডত ৰেডি ৰেডি এতিয়া আঙাঠাটো জমা কৰি পেলাই লাহেকৈ ওপৰত বহাই দিম আৰু হেল্ল' এইটো চাওক এতিয়া ইয়াত লাহেকৈ বহাই থৈ দিম ধুনীয়াকৈ হৈ থাকিব চিয়ে এইফালে চাওক ধুনীয়াকৈ ৰষ্টিংটো বনাই আছোঁ আৰু অলপ ঠাণ্ডা পেলাই লৈছোঁ মানে গৰম লাগি গ'ল আহি আহি গাহৰিটো মোটামুটি হৈ গ'ল আৰু আধা ঘণ্টামান থাকিলে হৈ যাবগৈ অলপ অলপ ৰঙা ৰঙা হৈ আছে আৰু আমাৰ এজন আহি গ'ল এইফালে ডক্টৰ ভাত চাত লৈ আহিছে ঘৰৰ পৰা এইটো হৈ গ'ল বাঁহ টেঙা এইটো বাঁহ টেঙা কমচে কম আঠমাহমান হৈছে ঘৰত ৰাখি থোৱা আছিলে লৈ আহিছোঁ এতিয়া এইটো কাটি পেলাই আজি মছলাটো এইটোৱে বাঁহ টেঙাৰ লগত গাহৰি মাংস দি দিম পিছত এইফালে আদা নহৰু ইয়াত মিক্স কৰি সানি চুঙাত ভৰাই দিম পূৰা টেষ্টি হ'ব ইয়াত আছে জলকীয়া আদা নহৰু আৰু এইটো হৈ গ'ল বাঁহ টেঙা লগত গাহৰি মাংস নিমখ অকণমান দি দিলোঁ এতিয়া এইখিনি ধুনীয়াকৈ মিলাই তৰাপাতত বান্ধি চুঙাত ভৰাই দিম হৈ যাব আগতে তৰাপাতখন ভৰাই ল'ব লাগে তৰাপাটৰ ফ্লেভাৰটো আহিব আৰু যেতিয়া মাংসটো ওলোৱা টাইমত এইখন টানি দিলে মানে ওলাই যাবগৈ এইফালে ফুল হৈছেগৈ আৰু অলপমান লাগে অলপ লাগে আৰু অলপমান পানী দিব লাগিব পানীটো দিলে মানে ভালকৈ সিজিব মা মাংসটো আৰু অলপ জোল জোল হ'ব গ্ৰেভি হ'ব খাবলৈ ভাল লাগিব বাছ ধুনীয়াকৈ বাঁহৰ কোঁৱত গাহৰি মাংসটো এই বাম্বুটেঙা সেইটো মিক্স কৰি মিলাই দিলোঁ এতিয়া লৈ পেলাই ইয়াত এনেকৈ ৰাখি জুইটো দি থাকিম তাৰপিছত লাহে লাহে হৈ থাকিব আৰু একেবাৰে চিম্পুল আপোনালোকে ঘৰত বনাব পাৰিব আৰু ৰিংটো চাওকে লাল লাল হৈ গৈছে আৰু দহ মিনিটমানৰ পিছত ৰেডি হৈ যাব ৰংটো হৈ গ'ল মানে বহুত ধুনীয়াকৈ আজি ৰচিংটো বনাইছোঁ প্ৰায় দুই ঘণ্টামান বেছি হৈছে নেকি আৰু পিছফালে সিহঁতি চালাড বনাই আছে এতিয়া প্ৰথমতে এই মাংসটো উলিয়াই পেলাই সৰু সৰু পিচ বনাই লওঁ তাৰপিছত চালাডটোৰ লগত মিলাই এইখিনি আগত খাই লওঁ তাৰপিছত সেইখিনি খাম মজা ৰচা ৰচিংটো ধুনীয়াকে হৈ গ'ল এতিয়া ওলাই পেলাই এইটো পিচ কৰিব লাগিব তাৰপিছত খোৱা বোৱা ইয়াত আছে তিয়ঁহ এই বিলাহী আৰু জলকীয়া আদা নহৰু দি পেলাই সিহঁতে চাটনি বনাইছে সেইফালে নেমু আছে ত' এতিয়া কি কৰিব লাগিব এইটো মাংসটো লাহেকৈ চাটনি চাটনি অলপ লগাই পেলাই আৰু খাই থাকোঁ আৰু টাইমটো হৈ গৈছে ভোকো লাগি গৈছেতো তাৰপিছত ইটো আনিমগৈ অকণমান টেষ্ট কৰি চাইছোঁ কেনেকুৱা হৈছে আৰু নিৰ্মল ভাই কিবা কৰা নাই মই কি ক'ম আৰু গাহৰি মাংসৰ সোৱাদটো কৈছোঁ নহয় ইমানেই মজা লাগিছে মানে আপোনালোকৰ মানে মই বুজাব নোৱাৰিম যে মাংসৰ সোৱাদ কেনেকুৱা হৈছে খাই মজা লাগিছে খালি একদম মজা সেইটো চাও ধুনীয়াকৈ জোল পৰিলে ক'ত নাপায় বঢ়িয়া মজা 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 এইটো মানে এই পাতখন যে দিছিলোঁ ঠাৰিটো অলপমান উলিয়াই থৈছোঁ এইটো সেইটো কাৰণে দিয়া হয় নহ'লে মানে মাংসটো ওলাবলৈ অসুবিধা হ'ব এতিয়া ইয়াত এই ঠাৰিডালত ধৰি টানি দিলে এইয়া চাওক বঢ়িয়াকৈ ওলাই যাব এইটো পানীটো অলপ কম হৈছিলে নেকি শুকাই গ'লে এইটোত চাওক ৰেডি কৰি ললো আৰু ৰাজেনে ঘৰৰ পৰা ডাল অলপ বনাই লৈ আহিছিলে ডাল ভাজি ধুনীয়াকৈ খোৱা বোৱা হৈ গ'ল আৰু আমি যিখিনি লেতেৰা কৰিছিলোঁ চব চফা কৰি পেলাই জ্বলাই দিছোঁ তো জেগাটো আমি ধুনীয়াকৈ চফা কৰি দিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু যিসকলে চেনেলত নতুনকৈ আহিছে মোৰ চেনেলটোত চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ বহুত জল্দি লগ পাম পুনৰ এটা নতুন ভিডিঅ' লৈ তেতিয়ালৈকে আপোনালোকে ভালকৈ থাকক বাই বাই